नमस्कार सकुके स्वागत जानसो आम एडुकेशन यूट्यूब चेनेल यूनिक साइंस टिटल ले मैं पंकज रवि आज आम डिस्कस करम इलेक्ट्रिक पोटेन्सियल एंड कैपेसिटेंस चैप्टर टू लाइन इंटीग्रल ऑफ इलेक्ट्रिक फील्डर ऊपर वर्क डन बाय इलेक्ट्रिक फील्ड इतना आम कन्सिडर करी कैसा सिम्पलि एक्स वाई जेड कोऑर्डिनेट सिस्टम आम कन्सिडर कर ठीक है आम एक्स वाई जेड कोऑर्डिनेट सिस्टम कन्सिडार करूँ जो निकी ओरिजिन चार्ज आम कन्सिडार कर सीम्पलि प्लास किऊ ठीक है कन्सिडार ए सिंगल पॉइंट चार्ज प्लास किऊ एट द ओरिजिन ठीक है तार पास आम कैसा लेट ए स्मॉल पॉइंट चार्ज किऊ नॉट व्हिच इज मूव फ्रॉम ए टू बी आम एट पाथ कन्सिडार कर ठीक है ए टू बी ओके स्मॉल चार्ज आस किऊ नॉट जी ए पर बी ले मूव कर ठीक है सो लेट ए पॉइंट पी सपोज दिस वन लेट ए पॉइंट पी ऑन द कर्व एट ए डिस्टेंस ऑफ व्हाट आर ठीक है फ्रॉम द ओरिजिन ओ नाउ द डिस्टेंस बिटवीन ओ एंड ए इज वे कंसीडरिंग एज व्हाट आर ऑफ ए एंड डिस्टेंस बिटवीन दिस एन सॉरी बी एंड ओ इज व्हाट कंसीडर्ड एज आर ऑफ बी এতিয়া আমাৰ এই যে প্লাছ কিউ নট আৰু প্লাছ কিউ আছে ইয়াৰ ইলেক্ট্ৰিক ফিল্ডৰ দেট ইজ ফ'ৰ্চৰ ডাইৰেকশ্যন কি হ'ব হোৱাটছ দিছ হুইচ ইজ ইকুৱেল টু হোৱাট কিউ নট ই ক্লিয়াৰ ঠিক আছে চ' আমি এতিয়া কি কৰিলো চোৱা তেতিয়াহ'লে আমাৰ এই পি পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন কি হ'ব এফ ইজ ইকুৱেল টু চিম্পলি কিউ নট ই চ' ইলেক্ট্ৰিক ফিল্ডত হোৱাটছ কি হ'ব আউটৱাৰ্ড ডাইৰেকশ্যন এতিয়া আমি কি কৰোঁ এই যোনডাল লাইন আমি কনচিডাৰ কৰিছোঁ কাৰ্ভডাল এ বি তাৰ এটা স্মল পৰ্চন কনচিডাৰ কৰিছোঁ চাপ'জ এই পি পইণ্টৰ পৰা सपोज दिस वन एक पॉइंट लैस किऊ आम ड्र करूँ पार्पेन्डिकुलार किऊ एन ऑन ओ पी सपोज ठीक है इतना ए टू हल कि हल आम अलरेडी कि पढ़ी आम पटेन्सियल पढ़ी पटेन्सियल की पटेन्सियल इज नाथिंग बट द वर्क डन बाय चार्ज इतना जीतने पजिटिव चार्ज ये पजिटिव तहत मतलब फोर्स अफ कि रिपालसन देट फोर्स इज व्हाट एफ इज इक्वल टू किऊ नॉट ए इतना तक जो ओवरकम कर वर्क डन को इनबले है कि वर्क कर एगेन्स्ट दिस इलेक्ट्रिसिटी फोर्स फोर्स तो क्या एफ फिजिकली सिम्पलि कि माइनास अफ किऊ नॉट ई अपोजिट डायरेक्शन कारण ये ऊपर आसे अक ठीक है सो कि अपोजिट फोर्स हम इलेक्ट्रिसिटी फोर्स एगेन्स्ट जी वर्क डन कर क्लियर सो इतना कि सिम्पलि कि लेट ए चार्ज प्लास किऊ नॉट एट द ओरिजिन ओ नाउ कन्सिडार ए चार्ज किऊ नॉट एट ए डिस्टेंस ऑफ आर फ्रॉम द ओरिजिन ठीक है लेट किऊ नॉट बी दैट कि कैसा देयरफॉर द फोर्स इतना कि लिख देयरफॉर द फोर्स एक्स ऑन द टेस्ट चार्ज ड्यू टू द चार्ज प्लस किऊ इज गिवन बाय मी कि लिख सिम्पलि फोर्स इज इक्वल टू किऊ नॉट इ क्लियर ये आम सिम्पलि कि पजिटिव कन्सिडर कर नाउ इतना कैसा यू क्या रेडियली आउटवर्ड आसे सो इट इज रेडियली आउटवर्ड एंड टेंड्स टू एक्सीलरेट द टेस्ट चार्ज चार्जटूक मूव कर कि हेल्प कर इतना इको ओवरकम कर टू प्रिवेन्ट दिस एक्सीलरेशन एंड इक्वल एंड अपोजिट फोर्स व्हिच इज व्हाट एफ इज इक्वल टू माइनस ऑफ क्यू नॉट इ हेज टू बी एप्लाइड ऑन द टेस्ट चार्ज क्यू नॉट ठीक है सो नाउ स्मॉल वर्क डन इन मूविंग प्लस क्यू नॉट चार्ज from A to B is ki hobo small work done denoted by ki dw so that is ki force into ki hoy displacement hoy ne thik ase ami force into ki kisu suppose it a par b la small line consider kisu that is force into displacement hoy eti ami jodi consider ko he force to ami ki hobo against the force that is why ami ki forwardly ki likhibo paru q not with negative sign q not e dot dl hoy ne take ami ki likhibo paru simply minus q not e e ই ডট ডিএল হ'লে কি ই ডি এল কছ অফ থিটা লিখিব পাৰোঁনে ঠিক আছে এতিয়া আমি যোনটো এই ট্ৰাইংগলটো কনচিডাৰ কৰিছিলোঁ দেট ইজ ট্ৰাইংগল কি পি কিউ এন তাত যদি আমি কছ অফ থিটা কনচিডাৰ কৰোঁ দিছ ইজ পি কিউ এন তাত কছ থিটা ডিফাৰেঞ্চ কৰিলোঁ বেছ বাই হাইপটেনিউজ বেছ ইজ ৱাট চিম্পলি পি এন বাই পি কিউ ঠিক আছে চ' আমি কি কৈছোঁ তেতিয়াহ'লে ফাৰ্ষ্ট কি কৈছোঁ ড্ৰ কিউ এন কি আছিলে কিউ এন অন হোৱাট অ' পি ড্ৰ কিউ এন অন কিউ এন পাৰ্পেণ্ডিকুলাৰ অন অ' পি হয়নে আৰু কি দিছোঁ লেট দ্য ডিষ্টেঞ্চ পি এন এজ ইকুৱেল টু কি ডি আৰ
এই যোনটো পি এন ডিষ্টেঞ্চ এইটো আমি কি কৈছোঁ এই ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চ কিমান আছিলে আৰ গতিকে স্মল পৰ্চনটো আমি কি বুলি কনচিডাৰ কৰিছোঁ ডি অফ আৰ ঠিক আছে চ' এই ডিষ্টেঞ্চটো আমি কি লৈছোঁ পি এন ইজ ইকুৱেল টু ডি আৰ চ' ফ্ৰম দ্য ট্ৰাইংগল যদি আমি কনচিডাৰ কৰোঁ পি কিউ এন অলৰেডি আমি কৈছোঁ কি হ'ব কচ অফ থিটা ইজ ইকুৱেল টু পি এন বাই পি কিউ হয়নে চ' পি এন বাই পি কিউ ক'লে হ'লে পি এনৰ ভেলু কি ডি আৰ আৰু পি কিউ কি আছিলে এইটো আমাৰ লেংথ চ' আমি তাক কি কনচিডাৰ কৰোঁ ডি অফ এল চ' অৰ কি লিখিব পাৰোঁ ডি আৰ ইজ ইকুৱেল টু ক্ৰছ মাল্টিপ্লাই কৰিলে কি হ'ব ডি এল কচ অফ থিটা চ' এই ডি এল কচ থিটা আমি ইলটো ইয়াত লিখিব পাৰিমনে কি লিখিব পাৰিম ডি আৰ হিচাপে চ' আমি ডেয়াৰ ফৰ কি লিখিব পাৰিছোঁ ডেয়াৰ ফৰ ডি ডব্লিউ ইজ ইকুৱেল টু মাইনাছ কিউ নট ই ডি আৰ ক্লিয়াৰ এইটো হ'ল স্মল ৱৰ্ক ডান ইন ব্ৰিঙিং দ্য চাৰ্জ ফ্ৰম পি টু কিউ হ'লে এতিয়া যদি আমি টোটেল উলিয়াওঁ টোটেল ৱৰ্ক ডান ইন ব্ৰিঙিং দ্য চাৰ্জ আগতে পি টু কিউ আছিলে এতিয়া চাৰ্জ ফ্ৰম কি এ টু বি ইজ কি হ'ব টোটেল ৱৰ্ক ডান মানে কি ডব্লিউ এ বি আমি কনচিডাৰ কৰিছোঁ চাপ'জ ঠিক আছে চ' ক্ল'জ ইণ্টিগ্ৰেশ্যন ৱাট ডি ডব্লিউ ফ্ৰম এ টু বি চ' ইয়াত যদি আমি পুট কৰি দিওঁ ইয়াৰ ভেলুটো পুট কৰি দিলে কি হ'ব মাইনাছ কিউ নটটো অলৰেডি বাহিৰত লৈ লওঁ এ টু বি এইটো কি হ'ব চিম্পলি ই ডি আৰ হয়নে এতিয়া ইলেক্ট্ৰিক ফিল্ডৰ অলৰেডি আমি এক্সপ্ৰেছন পাই আছোঁ কি আছিলে ই ইজ ইকুৱেল টু কি পাইছিলোঁ আমি ওৱান বাই ফ'ৰ পাই এপচাইলন নট কি কিউ বাই আৰ স্কুৱাৰ ঠিক আছে সেইটো আমি ইয়াত যদি পুট কৰি দিওঁ কি হ'ব চিম্পলি মাইনাছ কিউ নট থাকক এতিয়া ডিষ্টেঞ্চ আমাৰ কি লৈছোঁ এ টু বি মানে কি আৰ অফ এৰ পৰা আৰ অফ বি ঠিক আছে চ' আমি ইয়াত কি লিখিছোঁ চিম্পলি আৰ অফ এৰ পৰা আৰ অফ বি ইন টাৰ্মছ অফ ডিষ্টেঞ্চ চ' দেট ইজ ৱাট ওৱান বাই ফ'ৰ পাই এপচাইলন নট কিউ বাই আৰ স্কুৱাৰ ইন টু ডি আৰ ই ভেলুটো আমি পুট কৰি দিছোঁ চিম্পলি চ' এতিয়া যদি চাওঁ ডব্লিউ এ বি ইজিকেল টু কি হ'ব চিম্পলি কিউ আকৌ বাহিৰলৈ লৈ আহোঁ মাইনাছ কিউ কিউ নট ফ'ৰ পাই এপচাইলন বাহিৰলৈ লৈ আহোঁ ফ'ৰ পাই এপচাইলন নট চ' আমি কি হ'ব ইণ্টিগ্ৰেশ্যন অফ আৰ এ টু আৰ বি কি হ'ব ওৱান বাই আৰ স্কুৱাৰ ইন টু ডি আৰ এতিয়া ওৱান বাই আৰ স্কুৱাৰ অলৰেডি ইণ্টিগ্ৰেশ্যন কৰিলে কি পাওঁ ছেম টাৰ্ম গোটেইটো লিখি লওঁ মাইনাছ কিউ কিউ নট ফ'ৰ পাই এপচাইলন নট হয়নে এইটো আমি কি হ'ব মাইনাছ ওৱান বাই আৰ কি ইণ্টিগ্ৰেশ্যন আৰ এ টু আৰ বি চ' ডব্লিউ এ বি কি হ'ব আপাৰ লিমিট ফাষ্ট ফুড কৰিলে মাইনাছ কিউ কিউ নট এইটো মাইনাছ মাইনাছ এইটো কি হ'ল প্লাছ হৈ গ'ল চলি ফ'ৰ পাই এপচাই নট ওৱান বাই আৰ অফ আপাৰ লিমিট মাইনাছ ওৱান বাই লোৱাৰ লিমিট চ' ফাইনেল এক্সপ্ৰেশ্যন কি পালোঁ ডব্লিউ এ বি ইজ ইকুৱেল টু কিউ কিউ নট বাই ফ'ৰ পাই এপচাই নট ওৱান বাই আৰ বি মাইনাছ ওৱান বাই আৰ এ ঠিক আছে এইটোকে আমি ইন টাৰ্মছ অফ আকৌ কি লিখিব ডব্লিউ এ বি বাই কিউ নট যদি লিখোঁ হুইচ ইজ ইকুৱেল টু কি হয় পটেঞ্চিয়েল ইজ ইকুৱেল টু কি থাকি যাব কিউ থাকিব কিউ বাই কি ফ'ৰ পাই এপচাই নট ওৱান বাই আৰ অফ বি মাইনাছ ওৱান বাই আৰ অফ এ ঠিক আছে এতিয়া কি পালোঁ চোৱা ডেট মিনছ দিছ ইজ দ্য পটেঞ্চিয়েল ইন মুভিং দ্য চাৰ্জ ফ্ৰম এ টু বি অ'কে চ' আমি তাৰ সেই এক্সপ্ৰেশ্যনকেইটা পুনৰ লিখি লৈছোঁ একেকেইটা এক্সপ্ৰেশ্যনকে ইন টাৰ্মছ অফ ডব্লিউ আৰু ডব্লিউ বাই বি কি কৰি ঠিক আছে চ' আমি কি পালোঁ ফ্ৰম দিছ ইকুৱেশ্যন আমি কি পাম এই ইকুৱেশ্যনটোৰ পৰা কি পালোঁ যে দিছ ইকুৱেশ্যন ওৱান শ্ব'জ দেট দ্য ৱৰ্ক ডান ইন মুভিং দ্য টেচাৰ্ছ কিউ নট ফ্ৰম পইণ্ট এ টু আনাডাৰ পইণ্ট বি এলং এনি পাথ এ বি ডিউ টু দ্য চাৰ্জ কিউ নট ডিপেণ্ডছ কি অনলি অন দ্য পজিশ্যন দেট ইজ কি আৰ এ আৰু আৰ বিৰ ওপৰত আমাৰ আছে অনলি অন দ্য পজিশ্যন অফ দিছ পইণ্টছ এণ্ড ইজ ইণ্ডিপেণ্ডেণ্ট অফ দ্য এক্সুৱেল পাৰ্ট ফলোড বাই দ্য পাৰ্ট চাৰ্জ ফলোড বাই দ্য চাৰ্জ ফ্ৰম এ টু বি চ' ডেট মিনছ কি ক'ব মানে পাৰ্টটোৰ ওপৰত কি আছে ইণ্ডিপেণ্ডেণ্ট দেট ইজ ৱাই লাইন ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড ইজ হোৱাট পাৰ্ট ইণ্ডিপেণ্ডেণ্ট আমি অলৰেডি পাৰ্ট ইণ্ডিপেণ্ডেণ্ট পাই আহিছোঁ পাৰ্ট ইণ্ডিপেণ্ডেণ্ট ইজ হোৱাট কি হয় কনজাৰ্ভেটিভ চ' দেয়াৰ ফ'ৰ ইলেক্ট্ৰিক ফিল্ড ইজ হোৱাট কনজাৰ্ভেটিভ ফিল্ড ক্লিয়াৰ চ' এটা সৰু কুৱেশ্যন কেতিয়াবা তোমালোকে সুধিব পাৰে যে ইলেক্ট্ৰিষ্টেটিক ফ'ৰ্চ ইজ কনজাৰ্ভেটিভ ইন নেচাৰ দেখাব লাগে মানে কি পাৰ্ট ইণ্ডিপেণ্ডেণ্ট চ' সেই ক্ষেত্ৰত আমি এটা ক্ল'জ ছিষ্টেম কনচিডাৰ কৰিছোঁ দুটা পাঠ এৰ পৰা বিলৈ যোৱা পাঠটো পাঠ আৰু বিৰ পৰা এলৈ অহাটো কি এইটো পাঠ চ' এই পাঠটো আমি কৈছোঁ এলং এল আৰু এইটো কি বিৰ পৰা এলৈ অহাটো এলং এল ডেছ ঠিক আছে চ' কনচিডাৰ এ ক্ল'জ পাঠ এ এল বি এল ডেছ এ এইটো তেতিয়া কি হ'ব ক্ল'জ হৈ যাব হয়নে চ' সেই ক্ষেত্ৰত যদি মই ৱৰ্ক ডান ইন মুভিং দ্য চাৰ্জ ফ্ৰম এ টু বি কনচিডাৰ কৰোঁ কি হ'ব এলং এল চ' ডেট ইজ উই আৰ কনচিডাৰিং ৱৰ্ক ডান ইন মুভিং দ্য চাৰ্জ ফ্ৰম এ টু বি ইজ ৱাট ডব্লিউ এ বি বাই কিউ নট পটেঞ্চিয়েল মাইনাছ ইণ্টিগ্ৰেশ্যন অফ এ টু বি ই ডট ডি এল বা আমি কি পটেঞ্চিয়েল এট
ए পটেনশিয়াল এট বি, সো এর ডিফারেন্স কেনে পাও পটেনশিয়াল এট বি যত পাই গৈ দ্যাট মাইনাস কি ইনিশিয়াল, সো বি বি মাইনাস ভি এ হুইচ ইজ এলং এল লাইক দিস, যেতিয়া পার্টিকল টু বি পৰা এল এ মুভ কৰিব এলং কি হ'ব এল ড্যাশ, সেই ক্ষেত্ৰত আমি কি লিখিম ডব্লিউ এ বি এ বাই কিউ নট বি টু এ ডট ডি এল এ মাইনাস বি হুইচ ইজ এলং দিছ। এটা আমাৰ টোটেল পটেনশিয়াল যদি আমি কনচিডাৰ কৰোঁ টোটেল দুইটা কি হ'ব চাম কৰিম, চাম কৰিলে কি হ'ব ওকডাউন, ওকডাউন কি হ'ব ডব্লিউ এ বি বাই কিউ নট ডব্লিউ বি এ বাই কিউ নট, সেইটো ভি বি, ভি বি লগত কাট খাই গ'ল বি এ বি লগত কাট খাই গ'ল, চ' ফাইনেল কি পালোঁ ৱৰ্কডাউন টোটেল ৱৰ্কডাউন কি হ'ব জিৰ'। চ' তেতিয়া কি কৰিব পাৰোঁ দেয়াৰ ফৰ ৱৰ্কডাউন ইন মুভিং এ ইউনিট পজিটিভ চাৰ্জ অভাৰ দ্য ক্লোজ পাৰ্টিজ কি পাইছোঁ আমি জিৰ'। চ' যদি জিৰ' হ'ল ৱৰ্কডাউন জিৰ' দেন্স কি হৈছে ইলেক্ট্ৰোষ্টেটিক ফ'ৰ্চেজ হোৱাত কনজাৰ্ভেটিভ ইন নেচাৰ, আমাৰ এই পাৰ্টটোৰ ওপৰত ডিপেণ্ড এনেকৈ কৰক বা এনেকৈ কৰক কোনো পাৰ্টটোৰ ওপৰত ডিপেণ্ডেণ্ট নহয়, ঠিক আছে। চ' আজি ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ, পৰৱৰ্তী পৰ্যায়ত আমি পিছৰ টপিকবোৰ ডিছকাছ কৰি থাকিম, আৰু যিসকলে আমাৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই তোমালোকে প্লে'লিষ্টৰ পৰা চাই ল'বা, আৰু কেইটামান ভিডিঅ' যিকেইটা ইম্পৰ্টেণ্ট মই তোমালোকক আজি ভিডিঅ'টো ডিছক্ৰিপশ্যনতো লিংকবোৰ দিয়া আছে। চ' আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ইউনিক চায়েন্স টিউটৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাইছোঁ।